ইতিমধ্যে প্রস্তুতি আরম্ভ হৈছে রাজ্যৰ ভ্রাম্যমান নাট্যদলসমূহৰ। 2024-25 নাট্যবর্ষৰ বাবে সাজু করা হৈছে নাটকৰ পাণ্ডুলিপিও। পিছে কোন নাট্যদলত কি নাটক থাকিব, জনপ্রিয় অভিনেতা যতীন বৰাক লৈ তিনিখন ভিন্ন স্বাদৰ নাটকেৰে এইবাৰ সাজু হৈছে ইতিহাস থিয়েটাৰ। নাট্যদলটোৰ তিনিওখন নাটকেই লিখিছে অভিজিৎ ভট্টাচাৰ্যই। নাটক কেইখন হল মহাবীর লাচিত, মহারাজ আৰু জুয়ে পোৰা মানুহ। বিষয়বস্তু কাহিনীৰ নতুনত্বৰে ভৰা তিনিখন নাটক লৈ 2024-25 নাট্যবৰ্ষৰ বাবে সাজু হৈছে হেঙুল থিয়েটাৰ। প্ৰতিভাৱান নাট্যকাৰ প্ৰণৱ বৰুৱাৰ চিলনী, নতুন নাট্যকাৰ প্ৰণৱ ভৰালীৰ মছজিদ ৰোড নামঘৰ পথ আৰু অভিজিৎ ভট্টাচাৰ্যৰ বিৰি নামৰ তিনিখন নাটক এইবাৰ থাকিব হেঙুলত। একেদৰে প্ৰস্তুতি পৰাশৰৰ আৱাহন থিয়েটাৰেও এইবাৰ লৈছে অভিজিৎ ভট্টাচাৰ্যৰ তিনিখন নাটক। লেডি মেকবেথ, মেডাম মেনকা আৰু মইনা কুশলে আছনে নামৰ তিনিখন নাটক এইবাৰ উপভোগ কৰিবলৈ পাব দৰ্শকে। মৃদুল ভূঞাই অভিনয় কৰিবলগীয়া নতুন নাট্যদল ৰাজধানী থিয়েটাৰত থাকিব অভিজিৎ ভট্টাচাৰ্যৰ মছিদিন তোমাৰ সিন্দুৰ, ৰাজদ্বীপৰ বিশ্বনাথ জীয়াই আছে আৰু অভিজিৎ ভট্টাচাৰ্যৰ তপস্যা নামৰ তিনিখন নাটক। একেদৰে চম্পক শৰ্মাৰ বনৰীয়া ফুল, মৃদুল চুতীয়াৰ পিঞ্জৰা আৰু অভিজিৎ ভট্টাচাৰ্যৰ মই ব্ৰহ্মপুত্ৰ নামৰ তিনিখন নাটক লৈ সাজু হৈছে অন্যতম নাট্যদল কহিনুৰ থিয়েটাৰ। নতুন নাট্যদল ৰাজলক্ষ্মী থিয়েটাৰত থাকিব চম্পক শৰ্মাৰ ঘাঁ, অভিজিৎ ভট্টাচাৰ্যৰ দুখন নাটক ক্ৰমে কুৰুক্ষেত্ৰৰ সৈনিক আৰু মনে মনে চাওঁ তোমাক। আন এটা নতুন নাট্যদল কলাগুৰু থিয়েটাৰত থাকিব চম্পক শৰ্মাৰ কৰ্ণ অৰ্জুন, অভিজিৎ ভট্টাচাৰ্যৰ ময়ূৰ চৰাইৰ নাচ আৰু ভাস্কৰ জ্যোতি শৰ্মাৰ মই এন্ধাৰৰ ৰজা। বিগত বৰ্ষত দৰ্শকৰ বিপুল সমাদৰ লাভ কৰা ৰাজমুকুট থিয়েটাৰত এইবাৰ থাকিব তিনিখন ভিন্নধৰ্মী নাটক। অভিজিৎ ভট্টাচাৰ্যৰ মহাৰণৰ বলীয়া ঘোঁৰা, ৰাজদ্বীপৰ বধ আৰু ৰঞ্জিত কুমাৰ দত্তৰ বকুলবনৰ পক্ষী নামৰ তিনিখন ভিন্ন স্বাদৰ নাট দৰ্শকে উপভোগ কৰিবলৈ পাব ৰাজমুকুটত। তেনেদৰে বৃন্দাবন থিয়েটাৰত থাকিব প্ৰণৱ বৰুৱাৰ ৰাণীমা, ৰাজদ্বীপৰ বিষাক্ত গোলাপ আৰু ধ্ৰুৱজ্যোতি শৰ্মাৰ দেউতা বেগতে আহিবি। ভিডিঅ' জাৰ্নেলিষ্ট গণেশ কলিতাৰ সৈতে বশিষ্ঠদেৱ ফুকনৰ ৰিপৰ্ট, এনকে টিভি প্লাছ।